নমস্কাৰ সকলোকে, মোৰ চেনেল কে কে এক্সপ্ল'ৰলৈ মই আপোনালোকক স্বাগতম জনাইছোঁ। আহক, আজি আপোনালোকক মই লৈ যাওঁ নগাঁৱৰ পৰা 18 কিলোমিটাৰ নিলগত অৱস্থিত শ্ৰীমন্ত শংকৰদেৱৰ জন্মস্থান বৰদোৱা অথবা বটদ্ৰুৱা থানলৈ। এয়া আমি উপস্থিত হ'লোঁ বৰদোৱাৰ ভিতৰত, আৰু উপস্থিত হৈ আমি এটা কথা গম পালোঁ, 1968 খ্ৰীষ্টাব্দত শ্ৰীমন্ত শংকৰদেৱে এই থানখনৰ প্ৰতিষ্ঠা কৰিছিল, আৰু এইখন আছিল তেওঁ প্ৰতিষ্ঠা কৰা প্ৰথম থান। আৰু আমি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ ইয়াৰ ভিতৰৰ মনোমোহা দৃশ্য। আৰু আপোনালোকক এটা কথা কৈ দিওঁ যে এই থানলৈ যেতিয়া আপোনালোক আহে, তেতিয়া আপোনালোকে জাতীয় সাজপাৰ পৰিধান কৰিহে এই থানৰ ভিতৰত সোমাব পাৰিব। যিহেতু আমি জাতীয় সাজপাৰ অনা নাছিলোঁ, গতিকে আমি থানৰ ভিতৰত প্ৰৱেশ কৰিব নোৱাৰিলোঁ। গতিকে চাওক, সুন্দৰ মনোমোহা দৃশ্য, বটদ্ৰুৱা অথবা বৰদোৱা। এই বটদ্ৰুৱা বা বৰদোৱা কেনেকৈ হ'ল, তাত সুন্দৰভাৱে লিখা আছে যে অতীজৰে ব্ৰহ্মপুত্ৰ নদীৰ পাৰৰ অঞ্চলটো বৰ দ অৰ্থাৎ বৰ ডুবা পৰিপূৰ্ণ জলময় আছিলে, আৰু শ্ৰীমন্ত শংকৰদেৱ আৰু তেওঁ উপৰি পুৰুষসকলে, ভূঞাসকলে এই বৰ দ ঠাইখিনি পুতি এখন গাঁও প্ৰতিষ্ঠা কৰিছিলে, আৰু যাৰ নাম হ'ল বটদ্ৰুৱা অথবা বৰদোৱা। আৰু আমি এনেকৈ বটদ্ৰুৱাৰ ভিতৰত আমি প্ৰৱেশ কৰিলোঁ, দেখিলোঁ, আৰু বটদ্ৰুৱাৰ পৰা ওলাই পেলাই আমি দেখিলোঁ যে সকলোৱে সুন্দৰভাৱে বহি প্ৰসাদ, ভোগ, নাম কীৰ্তন কৰি আছে। আৰু লগতে আপোনালোকে এটা দেখিবলৈ পাব, এটা পুখুৰী আছে য'ত আমি পুখুৰীটোলৈ যাবলৈ চেষ্টা কৰিছিলোঁ, আৰু পুখুৰীটোৰ ছাইডতে সুন্দৰভাৱে মহাপুৰুষসকলৰ যি বাণী, সেই বাণী সুন্দৰভাৱে অংকন কৰা আছে দেৱালত। আৰু কৃষ্ণৰ যি বাল্যকালৰ জন্ম, তাৰ বিষয়ে আপোনালোকে দেৱালত দেখিবলৈ পাব। এনেদৰে আমি আগবাঢ়ি গৈ তাত দেখা পাওঁ শংকৰদেৱ আইতাকৰ খেৰসুতি নামেৰে এখন মঞ্চ, সাংস্কৃতিক মঞ্চ, য'ত নৃত্য গীতৰ সমাহাৰ হয়। থেংক ইউ মনোজদা, ৱেলকাম। একমাত্ৰ মনোজদাৰ কাৰণে আজি আমি ইয়াত আহি উপস্থিত হ'বলৈ সক্ষম হ'লোঁ। আৰু এয়া পুখুৰী, যাৰ নাম হৈছে পবিত্ৰ আকাশী গংগা, আৰু এই পবিত্ৰতাৰ গংগা যাতে কোনো আৱৰ্জনা পেলাই লেতেৰা নকৰে তাৰ বাবে ধুনীয়াকৈ লিখা আছে, আৰু কৰিবও নালাগে কাৰণ ইমান এটা সুন্দৰ পুখুৰী, ইমান এটা সুন্দৰ মনোমোহা দৃশ্য। গতিকে সকলোৱে যাতে পৰিষ্কাৰ কৰি ৰাখে তাকে চেষ্টা কৰিব লাগে। আৰু ইয়াত বিভিন্ন প্ৰজাতিৰ মাছ দেখিবলৈ পোৱা যায়, আৰু যিসমূহ পৰ্যটকসকলে খাদ্য প্ৰদান কৰে, আৰু আমিও কৰিলোঁ, আৰু তেওঁলোকে এনেদৰে খাদ্য খাবলৈ ওপৰলৈ উঠি আহে। সঁচাই এটি সুন্দৰ মনোমোহা দৃশ্য। গতিকে আজিৰ এই মোৰ ভিডিঅ'টোৰ যোগেদি মই বটদ্ৰুৱা অথবা বৰদোৱাৰ এটি চমু আপোনালোকক দিবলৈ চেষ্টা কৰিলোঁ, আৰু বিভিন্ন ধৰণৰ ভিডিঅ' মই আপোনালোকলৈ আগবঢ়াম। গতিকে সকলোৱে মোৰ চেনেলটো চাই থাকিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ ধন্যবাদ, টাটা, বাই বাই।